হেল্ল' এভৰিৱান, মোৰ নাম আয়াজ আৰু আজি আমি নতুন ভিডিঅ' ষ্টাৰ্ট কৰিব ওলাইছোঁ য'ত আমি 2025 কেমিষ্ট্ৰি PYQ চাম পাৰ্ট 2। পাৰ্ট 1 অলৰেডি আপলোডেড আছে চেনেলত, চ' নাও আমি পাৰ্ট 2 চেক কৰিম, ঠিক আছে। চ' পাৰ্ট 1ত টাফ কুৱেশ্যনছবোৰ আছিলে, বাট পাৰ্ট 2ত কুৱেশ্যনছবিলাক অলপমান চিম্পল হয়, অলপ ষ্ট্ৰেইট ফৰৱাৰ্ড হয়। এটা দুটা ফিজিকেলৰ অলপমান আছে, মানে অলপমান ডিফিকাল্ট পাব পাৰা। বাকী কুৱেশ্যনছবোৰ ঠিকে আছে, মানে নৰ্মেল হয়, কৰিব পাৰি, ফৰ্মুলা বেছডে হয়। চ' উইদাউট ফাৰ্ডাৰ ডু লেটছ ষ্টাৰ্ট কৰোঁ ব'লক। অ'কে, চ' কুৱেশ্যন নম্বৰ 101। ইয়াতে আমাক কৈছে যে select the correct match between the elements of 3D series given in column 1, মানে বেচিকেলি মেচ কৰিব দিছে। অ'কে, চ' একবাৰ মই কালাৰটো বদলাই লওঁ। চ' ইয়াতে আমাক লেফ্টত দিয়া আছে মেংগানিজ, স্কেণ্ডিয়াম, জিংক আৰু কপাৰ, আৰু ইয়াতে তাৰ প্ৰপাৰ্টিজ দিয়া আছে যোনটো আমি মেচ কৰিব লাগে, ঠিক আছে। চ' ফাৰ্ষ্ট চবকে ইজিয়েষ্টটো ফাৰ্ষ্ট এইকেইটা পঢ়ি লওঁ। ডাজ নট এক্সিবিট ভেৰিয়েবল অক্সিডেশ্যন ষ্টেট, কম্পনেণ্ট অফ এলয় ব্ৰাছ, হায়েষ্ট অক্সিডেশ্যন ষ্টেট আৰু হায়েষ্ট আয়নাইজেশ্যন এনথালপি, ঠিক আছে। বিফ'ৰ লুকিং এট দ্য কুৱেশ্যন আমি দেখি পেলাই গম পাই গ'লোঁ যে এলয় ব্ৰাছৰ যোনটো কম্পনেণ্ট হয় এইটো আমি ক্লাছ 9ৰ পৰাই পঢ়িছোঁ। এলয় ব্ৰাছৰ কম্পনেণ্ট কি হয়, যে এলয় ব্ৰাছৰ কম্পনেণ্ট কি হয়, কপাৰ হয়। চ' ডেট মিনছ ডি মেপছ টু কিন্তু কিউ। অ'কে, চ' ডি কিউত যাব, ঠিক আছে। তাৰপিছত এতিয়া ডি কিউ চাওঁ, পি আৰ পি কিউ আৰ চাওক। অপশ্যনকেইটা এনেকৈ ইমান ইজিলি দিয়া আছে যে ডাইৰেক্ট ডি আপোনালোকে পইণ্ট কৰি কিনে আনচাৰ পাই যাব পাৰে। বা এনিৱেজ ষ্টিল মই বাকীকেইটা দেখাই আছোঁ আপোনাক, হাঁ। আৰু বেলেগ কি আছে আমাৰ তাত, ডাজ নট এক্সিবিট ভেৰিয়েবল অক্সিডেশ্যন ষ্টেট, ঠিক আছে। এতিয়া ভেৰিয়েবল অক্সিডেশ্যন ষ্টেট কোনে নেদেখাব, যাৰ ডি ইলেক্ট্ৰনছ কম আছে। বিকজ যিমান ডি ইলেক্ট্ৰনছ বেছি থাকিব তেতিয়া বেছি অক্সিজেন ষ্টেট দেখাব পাৰিব, D1, D2, D3 দেখাব পাৰিব ন। বাট যদি ডি ইলেক্ট্ৰন কম থাকে তেনেহ'লে ইট কেনট শ্ব' ভেৰিয়েবল অক্সিডেশ্যন ষ্টেট, ডি ছাবশেলৰ ইলেক্ট্ৰনছ। চ' এইকেইটা কম্পাউণ্ডৰ পৰা কোনটো কম্পাউণ্ডত এইকেইটা এলিমেণ্টৰ পৰা কোনটো এলিমেণ্টত চবকে কম ডি ইলেক্ট্ৰন আছে, ভাবক। য়েছ, স্কেণ্ডিয়ামত চবকে কম আছে। চ' দেৰ ফৰ স্কেণ্ডিয়াম মেপছ টু অপশ্যন নম্বৰ পি, ডি ইজ কিউ। অ'কে, চ' বি পি হয়, ডি কিউ হয়, এ আৰ হয়, মেংগানিজ ইজ আৰ, এক্সিবিটছ হায়েষ্ট অক্সিডেশ্যন ষ্টেট। য়েছ, অবভিয়াছলি, বিকজ মেংগানিজ কিমানলৈকে যায়, +7লৈকে যায়, ঠিক আছে। এইবিলাক ইনঅৰ্গেনিকৰ বস্তু এইবিলাক পঢ়ি পেলাই আহি যায় আপোনাৰ, ঠিক আছে। এইবিলাক NCERT পঢ়িব, ভালকৈ ভিডিঅ'জ চাব, দেন ইউ উইল ৰিমেম্বাৰ অল দিছ। চ' মেংগানিজ +7লৈকে যায়, সেইকাৰণে তাৰ অক্সিডেশ্যন ষ্টেট হায়েষ্ট অক্সিডেশ্যন ষ্টেট দেখায়। অ'কে, চ' দেৰ ফৰ অপশ্যন নম্বৰ এ মেপছ টু আৰ, অ'কে। এণ্ড অপশ্যন নম্বৰ চি জিংক হেজ দ্য হায়েষ্ট আয়নাইজেশ্যন এনথালপি, অ'কে, CS। চ' এইবিলাক অলপ কাচৰাখিনি মুচি দিওঁ। চ' যদি আপোনালোকে আনচাৰ চাবলৈ জানে, মানে যদি কোনটো অপশ্যন কি হয় চবকে ইজিয়েষ্ট, যদি স্মাৰ্টলি আপোনালোকে যদি ডিফাৰেঞ্চিয়েট কৰিব পাৰে, দেন আপোনালোকে ইজিলি আনচাৰ পাই যাব। এইটো কুৱেশ্যন মানে কি 10 ছেকেণ্ডতে ছল্ভ হৈ যায়, বিকজ আমি জানো ব্ৰাছৰ কম্পনেণ্ট কপাৰ হয়। চ' ডাইৰেক্ট ডি আৰু কিউ চাওক, এটাই অপশ্যন দিয়া আছে, ফৰ অপশ্যন নম্বৰ ডি ইজ কাৰেক্ট। এনিৱেজ, লেটছ মুভ অন টু দ্য নেক্সট কুৱেশ্যন, আনচাৰ নম্বৰ 103। 102টো মই গুচাই দিছোঁ, বিকজ 102 কুৱেশ্যনটো সেইটোত আছিলে, মানে ছেট বিৰ কাৰণে এইটো গ্ৰেছ মাৰ্কছ দিছিলে, চ' সেইকাৰণে মই সেইটো ইনক্লুড কৰা নাই, ঠিক আছে। অ'কে, চ' কুৱেশ্যন নম্বৰ 103, এইটো কুৱেশ্যনটো অলপ অলপ ভিজিবিলিটি অলপ কম আছে, চ' মই লিখি দেখাই দিছোঁ। আমাক কৈছে যে MnBr4 2- আৰু আমাৰ তাত আছে NiCO4, অ'কে। চ' আমাক ইয়াতে কৈছে যে এই দুটাৰ মেগনেটিক ম'মেণ্ট কিমান হয়, 5.92, আৰু ইয়াৰ মেগনেটিক ম'মেণ্ট 0 কোৱা আছে। আমাক সুধিছে ইয়াৰ শ্বেপ কি হয়। চ' আমি জানো মষ্টলি আমাৰ যোনটো এইকেইটা কি হয়, কৰ্ডিনেট কম্পাউণ্ড হয়। এণ্ড আমাৰ NCERT যোনবিলাক মষ্টলি কৰ্ডিনেট কম্পাউণ্ড আছে চব টেট্ৰাহিড্ৰেল ষ্ট্ৰাকচাৰে হয়, ঠিক আছে, চব টেট্ৰাহিড্ৰেল ষ্ট্ৰাকচাৰে হয়।
চ' সেইকাৰণে আমাৰ অপশ্যন নম্বৰ ডি ইজ দ্য ৰাইট আনচাৰ বিকজ দুটাই টেট্ৰাহাইড্ৰেল হ'ব বিকজ আমাৰ DSP2 কমপ্লেক্সৰ কাৰণে মানে স্কুৱেৰ প্লেনাৰ কমপ্লেক্সৰ কাৰণে আমাক ষ্ট্ৰাকচাৰ নাই মেনশ্যন কৰা নাই বেছিকৈ আৰু এই দুটা এক্সাম্পলছ এনচিআৰটিত দিয়া আছে যে এই দুটা ষ্ট্ৰাকচাৰ টেট্ৰাহাইড্ৰেল হয় ঠিক আছে অ'কে বাকী এইকেইটা ইনে কনফিউজ কৰিবৰ কাৰণে দিয়া নাই এইবিলাক মানে এইবিলাক ইনে এক্সট্ৰা ইনফৰমেশ্যন দিয়া আছে যাতে ষ্টুডেণ্টে অলপমান ভাবে যে কিয় কি দিয়া আছে চ' ইমান টেনশ্যন ল'ব নালাগে ডাইৰেক্ট শ্বেপ সুধিছে আৰু আমি জানো যদি 4 থাকে এইবিলাক টেট্ৰাহাইড্ৰেল কমপ্লেক্স হয় অ'কে ঠিক আছে এইটো বেছিকৈ টাফ নাছিলে অলছ' মই এটা ট্ৰিক কওঁ যেনেকৈ ট্ৰিক নহয় এইটো কমন চেঞ্চ হয় যেনেকৈ এতিয়া 5.9টো যদি দিয়া আছে মেগনেটিক মুভমেণ্ট ঠিক আছে ডেট মিনছ ইয়াৰ আনপেয়াৰ ইলেক্ট্ৰনছ 5 থাকিব আৰু 0 মানেতো 0য়ে হয় আনপেয়াৰ ইলেক্ট্ৰন 0 আৰু যদি 4 পইণ্ট ছামথিং থাকে ডেট মিনছ আনপেয়াৰ ইলেক্ট্ৰন 4 হয় এণ্ড 3 পইণ্ট যদি ছামথিং থাকে মানে যোনটো মেগনেটিক মুভমেণ্ট যদি 3 পইণ্ট ছামথিং থাকে বা যদি 4 পইণ্ট ছামথিং থাকে তাৰ আনপেয়াৰ ইলেক্ট্ৰনছ তাৰ ফাৰ্ষ্ট নাম্বাৰটোৱে হৈ যায় usually okay so let's move on to the next question select the correct match between items of column 1 with those of column 2 match the following আমাৰ টেম্পাৰেচাৰ ইণ্টাৰনেল এনাৰ্জি এন্ট্ৰপি ৱৰ্ক দিয়া আছে ষ্টেট পাথ ইণ্টেনচিভ প্ৰপাৰ্টি আৰু জুল পাৰ কেলভিন এছ আই ইউনিট দিয়া আছে অ'কে চ' আমি উল্টা দি যাম ঠিক আছে উল্টা কৰিবলৈ যাম চ' আমি জানো ৱৰ্ক আমাক কৈছে কি ষ্টেট ফাংচন নে পাথ ফাংচন আমি ফাংচনে চাম ৱৰ্কটো ফাংচন হয় ন চ' আমি ষ্টেট নে পাথ কেনেকৈ গম পাম এতিয়া পাথ ফাংচন মানে কি পাথ ফাংচন মানে এটা ফাংচন যোনটো পাথ ডিপেণ্ডেণ্ট হয় মানে যদি ফাংচনটো ইয়াৰ পৰা যদি মই ইয়াৰ পৰা ইয়ালৈ গৈ আছোঁ বা যদি মই ইয়াৰ পৰা ইয়ালৈ গৈ আছোঁ দুটা বেলেগ বেলেগ পাথ লৈ আছোঁ মই ঠিক আছে চ' সেইটোৰ ওপৰত ডিপেণ্ডেণ্ট থাকে যদি এটা ফাংচন ইয়াৰ পৰা ইয়ালৈ যাওঁতে ভেলিউ বেলেগ হয় ডেট মিনছ ইটছ দ্য পাথ ফাংচন ডিষ্টেঞ্চ ডিছপ্লেচমেণ্টৰ নিচিনাই হয় যদি মই পইণ্ট এৰ পৰা পইণ্ট বিলৈকে গৈ আছোঁ এনেকৈ যদি মই পইণ্ট এৰ পৰা পইণ্ট বিলৈকে গৈ আছোঁ এইটো ডিষ্টেঞ্চ হৈ গ'ল আৰু ডিছপ্লেচমেণ্ট কি এই দুটা এণ্ড পইণ্টৰ মাজৰ শ্বৰ্টেষ্ট ডিষ্টেঞ্চ এইটো ডিছপ্লেচমেণ্ট বুলি কয় হয়নে নাই চ' ডিছপ্লেচমেণ্টটো কনষ্টেণ্ট থাকিব বাট ডিষ্টেঞ্চ আমি এনেকৈ যাব পাৰোঁ তেনেকৈ যাব পাৰোঁ আমি পাথ যিকোনো ল'ব পাৰোঁ ঠিক আছে বাট ডিষ্টেঞ্চ ডিছপ্লেচমেণ্ট পাথ ফাংচন নহয় এইটো বেলেগ এটা মই এনেই এটা ইনটুইশ্যন বুজাবৰ কাৰণে মই ইউজ কৰিছিলোঁ অ'কে চ' এতিয়া এইটো চাওঁ ৱৰ্ক আমি ৱৰ্কৰ ফৰ্মুলা এটা জানো বেচিক ফৰ্মুলা কি হয় ফ'ৰ্চ টাইমছ ডিষ্টেঞ্চ ন চ' এতিয়া চাওক এতিয়া ডিষ্টেঞ্চ বস্তুটো আছে চ' ডিষ্টেঞ্চ মানে কি মই কৈছিলোঁ ডিষ্টেঞ্চটো কি হয় পাথ ডিপেণ্ডেণ্ট হয় হয় নাই চ' দেৰ ফৰ ৱৰ্ক ইজ আ পাথ ফাংচন অ'কে ৱৰ্ক পাথ ফাংচন হয় work path function okay so d goes to q ঠিক আছে এটা আমাৰ এন্ট্ৰপি okay এন্ট্ৰপি এটা ফৰ্মুলা আছে এন্ট্ৰপি ফৰ্মুলাটো কি আছিল মনত আছেনে আপোনালোকৰ এন্ট্ৰপি ফৰ্মুলা আছিলে কি delta q upon t where t is temperature ঠিক আছে এইটো ফৰ্মুলা আছিলে এন্ট্ৰপি ফৰ্মুলা চ' ইয়াৰ ইউনিট কি হৈ যাব ডেল্টা কিউ মানে কি কিউ মানে হিট ইজ ইন জুলছ আৰু টেম্পাৰেচাৰ ইজ কেলভিন চ' দেৰ ফৰ জুলছ কেলভিন ইনভাৰ্ছ চ' আমাৰ এন্ট্ৰপিৰ কাৰণে আমাৰ অপশ্যন নম্বৰ এছ হৈ যাব অ'কে এইটো থাৰ্মোডাইনামিক্সৰ বেছিক কুৱেশ্যন এইকেইটা চ' চি ইজ মেপ টু এছ okay so now it is some internal energy delta u internal energy delta u হয় না নাই delta u মানে internal energy আৰু delta u মানে কি u final minus u initial মানে final internal energy minus initial internal energy now আপোনালোকে ফৰ্মুলাটো দিয়ে গম পাইছে যে এইটো যোনটো delta u হয় internal energy it depends upon two things final energy আৰু initial energy মানে কি যে এইটো খালি দুটা ফাইনেল এণ্ড পইণ্টৰ ওপৰত ডিপেণ্ড কৰে ইয়াৰ মাজৰ যোনটো পাথ লৈছে ডিপেণ্ড নকৰে ফাইনেলৰ পৰা ইনিচিয়েল আমি যোনটো পাথ গৈছোঁ সেইটো একদমেই ডিপেণ্ড নকৰে চ' দেৰ ফৰ ইট ইজ এ ষ্টেট ফাংচন মানে কি যোনটো পাথৰ ওপৰত ডিপেণ্ড নকৰে খালি ফাইনেল আৰু ইনিচিয়েল ষ্টেট চ' দিছ ইজ ষ্টেট ডিপেণ্ডেণ্ট
মানে therefore it's a state function ঠিক আছে ইজি হয় বহুত ইজি হয় পাথৰ ওপৰত ডিপেণ্ড নকৰে খালি ফাইনেল আৰু ইনিচিয়েল ষ্টেটৰ ওপৰত ডিপেণ্ড কৰে that's why it's a state function work depends on path it depends on the distance so therefore it's a path function ঠিক আছে so আমাৰ internal energy is goes to state function ঠিক আছে and option number B goes to কি P and last of temperature is an intensive property okay and steady dia ase so therefore option number A goes to R so last of AR BP CS DQ okay so my option number D is the right answer okay so let's move on to the next question so question বিলাক দেখা পাইছে সব ফৰ্মুলা বেসড হয় ইমান বেছি ডেপথত এনালাইসিস কৰিবলগীয়া নাই যেনেকৈ আমাৰ পাৰ্ট 1ত আছিল okay so question number 105 কৈছে আমাক the temperature of a system composed of 1 mole of an ideal gas is raised by 10 degrees Celsius heat capacity দিয়া আছে কিমান at constant volume 28.96 what is the enthalpy change okay so আমাক কৈছে enthalpy change ৰ ফৰ্মুলা কি আছিল delta H equal to n Cp delta T where n is number of moles Cp is heat capacity at constant pressure or delta T okay আমাৰ তাত n আছে Cv আছে আৰু আমাৰ তাত delta T আছে which is 10 okay n কিমান n is 1 n1 হয় আমাৰ okay তো এতিয়া আমাৰ তাত Cp নাই আমাৰ তাত Cv আছে okay so Cp কেনেকৈ ওলাম এতিয়া Cp এটা ৰিলেশ্যন আছে আপোনালোকে জানে Cp minus Cv equal to R so ইয়াৰ পৰা Cp ওলাই ল'ম ডাইৰেক্ট Cp equal to R plus Cv it's very simple so therefore delta H আমি কেনেকৈ ওলাম এতিয়া delta H equal to n R plus Cv into delta T n মানে কি number of moles কিমান 1 R কিমান 8 R কিমান হয় 8.314 এইটো আমি জানো মন কৰি ল'বা ঠিক আছে কেতিয়াবা দিয়া থাকে কেতিয়াবা দিয়া নাথাকে so it's good to মানে memorize Cv কিমান দিয়া আছে Cv দিয়া আছে আমাক 28.96 আৰু delta T temperature change দিয়া আছে আমাক 10 degree Celsius এতিয়া বহু ষ্টুডেণ্টে কি কৰে এইটো অলপ কনফিউজিং বস্তু এটা কম মই বহু ষ্টুডেণ্টে কি কৰে তাহাঁতি delta T টো 10 degree Celsiusৰ পৰা 273 প্লাছ কৰি দিয়ে সেইটো কৰিব নালাগে because যেতিয়া আমি টেম্পাৰেচাৰ চেঞ্জ চাই আছোঁ টেম্পাৰেচাৰ চেঞ্জ চাই আছোঁ চ' টেম্পাৰেচাৰ চেঞ্জ কেলভিনতে হওক বা ডিগ্ৰী চেলচিয়াছত হওক বা যিকোনো টেম্পাৰেচাৰ হওক ইট ডাজ নট মেটাৰ টেম্পাৰেচাৰ চেঞ্জ ইজ টেম্পাৰেচাৰ চেঞ্জ এতিয়া বহু ষ্টুডেণ্টে মই দেখিছোঁ তাহাঁতি 10 ডিগ্ৰী চেলচিয়াছ দেখা পাইছে ডিগ্ৰী চেলচিয়াছটো আমি কেলভিনত কৰিব লাগিব চ' কেলভিনত কনভাৰ্ট কৰি দিয়ে দেট ইজ নট ৰিকুৱাৰ্ড ঠিক আছে চ' এইটো আমি কেলকুলেট কৰাৰ পিছত আমি আনচাৰ পাম 372.74 এইটো অলৰেডি কেলকুলেট কৰা আছিলে মোৰ চ' এইটো আমাৰ ফাইনেল আনচাৰ হ'ল ঠিক আছে চ' অপশ্যন নম্বৰ C ইজ দ্য ৰাইট আনচাৰ okay so next move on to the next question the equilibrium constant of the following two reactions are K1 and K2 respectively দুটা reaction দিয়া আছে আমাক P Q plus R আৰু Q plus R is equal to S okay ইয়াৰ equilibrium constant হয় K1 ইয়াৰ ইকুইলিব্ৰিয়াম কনষ্টেণ্ট হয় K2 ঠিক আছে তো আমি যদি আমাক ওলাব দিছে P আৰু Sৰ মাজত Sৰ কি K হ'ব K ইকুইভেলেণ্ট কি হ'ব ইয়াৰ ভেৰি ইজি আমি যদি K1 আমি যদি ৰিয়েকশ্যন নম্বৰ 1 আৰু ৰিয়েকশ্যন নম্বৰ 2 যদি এড কৰি দিওঁ তেতিয়া আমি P আৰু S পাই যাম ন তো 1 plus 2 is equal to P equal to yes হৈ গ'ল দুটা এড কৰি দিলোঁ এণ্ড আমি এটা বস্তু জানো এইটো ইম্পৰ্টেণ্ট হয় মানে এইটো মানে ষ্টুডেণ্টছ মানে ইউজুৱেলি ষ্টুডেণ্টছবোৰে জানে যে when we add two reactions with equilibrium constant K1 and K2 এড কৰাৰ পিছত কি হয় ধৰিম দুটা ৰিয়েকশ্যন এড কৰি দিওঁ য'ত K1 K2 ইকুইলিব্ৰিয়াম কনষ্টেণ্ট আছে
দেন কে ইকুইভেলেণ্ট ইকুৱেল টু K1 ইনটু K2 ঠিক আছে আৰু চেম হয় যদি আমি মাইনাছ কৰি দিওঁ মাইনাছ কৰিলে ইফ উই subtract then K equivalent is equal to K1 upon K2 মানে যদি প্লাছ হয় এটা মাল্টিপ্লাই হৈ যায় যদি মাইনাছ হয় এটা ডিভাইড হৈ যায় ঠিক আছে চ' আমি ইয়াতে আমি কি কৰি আছোঁ ইয়াতে আমি প্লাছ কৰি আছোঁ ইয়াতে আমি 1+2 কৰি আছোঁ therefore K equivalent কি হ'ব yes K1 plus K2 হৈ যাব K equivalent equal to K1 plus K2 sorry K equivalent হৈ যাব আপোনাৰ K1 into K2 হৈ যাব K1 into K2 okay so therefore option number B is the right answer K1 into K2 so question number 107 वैसे कि the concentration unit molality is temperature independent molality unit की है molality formula की है first molality equal to moles of solute upon mass of solvent yes in kg okay এটা molality formula হয় ইয়াতে আমাক কৈছে কি concentration unit molality is temperature independent ইয়াতে temperature unit আহিছে নেকি নাই আহা so statement 1 is correct ঠিক আছে temperature unit নাই ইয়াতে so therefore option number 1 is correct statement 2 আমাক কি কৈছে since the quantity of solvent is measured in volume temperature does not influence it নহয় এইটো মানে সেন্সে নবনে এটা কৈছে কি since the quantity of solvent is measured in volume no আমি since the mass of solvent is measured in kg হ'ব সেইকাৰণে temperature influence নকৰে ঠিক আছে এটা ভলিউমৰ কথা কৈছে এইটো ভলিউম আমি থৰি ইউজ কৰোঁ ইয়াতে আমি ইয়াতে mass of solvent হে ওলাম in kg so therefore statement number 2 is wrong ঠিক আছে another easy question so option number C is right option number C is correct which means statement 1 is correct but statement 2 is incorrect okay ইনে অদৰকাৰী জাগা খাই গ'লো এইটো ইমান সৰু কোৱেশ্চন আছিলে এনিৱেজ তো এতিয়া আমি যাম কুৱেশ্যন নম্বৰ 108 চ' কুৱেশ্যন নম্বৰ 108ত আমাক কৈছে যে which of the following okay so question number 108 which of the following solutions of non-volatile non-electrolyte solutes will elevate the boiling point to the same extent আমাক ইয়াতে কৈছে যে বেসিক্যালি ডেল্টা টিবি কাৰ সেম হ'ব আমাক চাৰিটা অপচন দিয়া আছে উই হ্যাভ টু চুজ কাৰ ডেল্টা টিবি সেম হ'ব ওকে সো এটা ক্যালকুলেট কৰোঁ বলক সো ফাৰ্স্ট ডেল্টা টিবি ফৰ্মুলাটো লিখি দিওঁ ডেল্টা টিবি ইকুৱেল টু I into KB into M okay I কি হয় Van't Hoff factor তাৰপিছত KB কি হয় ebullioscopic constant ঠিক আছে এইটো বইলিং পইণ্ট কনষ্টেণ্ট বুলি কৈ দিয়ে কেতিয়াবা কিন্তু ইউ নেভাৰ ন CW এবাৰ সুধি ল'ব পাৰে কি হয় এইটো তো ebullioscopic constant okay আৰু M মানে modality ঠিক আছে মই এক্সট্ৰা কৰি দিছোঁ KB মানে ebullioscopic constant আৰু KF মানে মই তলত লিখি দিম KF মানে cryoscopic constant ঠিক আছে cryoscopic constant এই মন কৰি ল'ব মনত নকৰিলে একো নাই বাট মানে ইউ নেভাৰ ন CW সুধি ল'ব পাৰে এবাৰ এক্সামত ঠিক আছে তো ডেল্টা টিবি ফৰ্মুলা হয় I into KB into M I Van't factor okay so Van't factor চাই লওঁ আমি দেখা পাইছোঁ যে ইউৰিয়া আছে ইথাইন গ্লাইকল আছে সুক্ৰোজ আছে গ্লুকোজ আছে আমি জানো যে Van't factor ফৰ দিজ কম্পাউণ্ডছ ইউৰিয়া হওক বা ইথিলিন গ্লাইকল হওক বা সুক্ৰোজ হওক বা গ্লুকোজ হওক তাহাঁতৰ I1 হয় ঠিক আছে বিকজ তাহাঁতি ডিছ'চিয়েট হৈ নাযায় চ' ডিছ'চিয়েট নোহোৱা কাৰণে তাহাঁতৰ I ভেলু আমি 1 মানো ঠিক আছে চ' এই গোটেইকেইটাৰ কাৰণে I ইকুৱেল টু 1 চ' লাষ্টত ফৰ্মুলা কি হ'ল ডেল্টা টিবি ইকুৱেল টু KB ইনটু M অ'কে তো ঠিক আছে আমি এতিয়া ফাৰ্ষ্ট ওলাওঁ আৰু KBও চবৰ কাৰণে ছেইম হ'ব বিকজ আমাক এতিয়া একো দিয়া নাই KBৰ ওপৰত চ' KBও ছেইম হ'ব চ' দেৰফৰ চ' এতিয়া আমি ক'ব পাৰোঁ যে যাৰ মলেৰিটি ছেইম হৈ যায় তাহাঁতৰ আমি
কৰিব পাৰোঁ যে তাহাঁতৰ ডেল্টা টি বি ডেট ইজ এলিভেশ্যন ইন বইলিং পইণ্ট ছেইম হ'ব ঠিক আছে চ' লাহে এটা এটাকৈ কেলকুলেট কৰোঁ বোলো 1 আমাক দি আছে 9 গ্ৰাম ইউৰিয়া 9 গ্ৰাম ইউৰিয়া অ'কে চ' 9 গ্ৰাম ইউৰিয়া ইন কিমান ৱাটাৰ 2 kg ৱাটাৰ চ' মলেলিটি ফৰ্মুলা কি হয় মোলছ অফ সলিউট ইয়াতে লিখি দিওঁ moles of solute upon mass solvent আৰু এতিয়া আমাৰ solvent কি হয় H2O ঠিক আছে অ'কে তো এতিয়া আমি কৰোঁ so 9 gram urea in 2 kg water so moles of urea 9 upon 60 divided by 2 kg water so 2 kg water so ইয়াৰ ভেলু আমাৰ হ'ব 0.075 মই অলৰেডি কেলকুলেট কৰি ওলোৱা আছে সেইকাৰণে মই স্পীড কৰি গৈ আছোঁ ছেকেণ্ড হয় 12.4 grams C2H6O2 that is ethylene glycol in 2 kg water এতিয়া ইয়াৰ মোলছ ওলাব লাগিব মোলছ কিমান হয় mass of ethylene glycol which is 12.4 upon molecular mass of ethylene glycol ethylene glycol কিমান হয় 62 তো 62 upon কিমান কেজি ৱাটাৰ দিয়া আছে 2 kg equal to 0.1 ইউনিট হয় মোল per kg অ'কে আৰু অপশ্যন নম্বৰ 3 এতিয়ালৈকে একো ছেম পোৱা নাই আমি অপশ্যন নম্বৰ 3 যাওঁ আমি 17.1 গ্ৰাম সুক্ৰোজ in কিমান গ্ৰাম ৱাটাৰ 1 kg of water so এইটো কেলকুলেট কৰোঁ 17.1 upon ইয়াৰ সুক্ৰোজৰ ৱেইট কিমান হ'ব 342 এইবিলাক মনত হৈ যাব লাগে এতিয়ালৈকে 342 ডিভাইডেড বাই 1 ইয়াৰ ভেলিউ হয় 0.05 মোল পাৰ কেজি এতিয়ালৈকে একো ছেম পোৱা নাই আমি চব বেলেগ পাই আছোঁ ডেট মিনছ লাষ্টৰটো কাৰোবাৰ লগত ছেম আহিব লাগিব নহ'লে আমাৰ আনচাৰটোৱে ৱৰ্কিং কৰে ভুল হৈ যাব চ' 18 গ্ৰাম গ্লুক'জ ইন কিমান কেজি ৱাটাৰ 1 kg ৱাটাৰ চ' এটা আমি কেনেকৈ ওলাম 18 ডিভাইডেড বাই গ্লুক'জৰ কিমান ৱেইট হয় আপোনাৰ 180 আপন মই আগতে কনফিউজ হৈ গৈছিলোঁ গ্লুক'জ আৰু সুক্ৰ'জৰ ৱেইটটো সদায় উল্টা কৰি দিছিলোঁ চ' গ্লুক'জৰ 180 হয় ডিভাইডেড বাই কিমান কেজি ৱাটাৰ দিছোঁ 1 kg ৱাটাৰ দিছ ইজ ইকুৱেল টু 18/80 which is 0.1 মোল পাৰ কেজি চ' আমি দেখিলোঁ যে নম্বৰ 2 আৰু নম্বৰ 4ৰ সেইটো ছেইম হয় চ' দেৰ ফ'ৰ ডেল্টা টি বি ছেইম হয় মানে মলেলিটি ছেইম হয় মলেলিটি যদি ছেইম হয় ডেল্টা টি বিও ছেইম হৈ যাব বিকজ আই ভেলিউ 1 হয় কে বিও ছেইম হয় চবৰে চ' সেইকাৰণে অপশ্যন নম্বৰ মানে চলিউশ্যন নম্বৰ 2 আৰু চলিউশ্যন নম্বৰ 4 ইজ দ্য ৰাইট আনচাৰ সেই দুটাৰ ছেইম হয় চ' দেৰ ফ'ৰ অপশ্যন নম্বৰ ডি ইজ কাৰেক্ট ঠিক আছে এইকেইদিন মনত কৰি ল'ব পাৰিলে এবুলিস্কোপিক কনষ্টেণ্ট আৰু কায়াস্কোপিক কনষ্টেণ্ট এইকেইটা মনত কৰি ল'ব যদি পাৰে ঠিক আছে চ' নাও 109 what will be the EMF of the following cell below at 298 Kelvin এতিয়া আমাৰ যোনটো চেল দিয়া আছে সেইটো আমাৰ এইটো হয় এইটো আমাৰ কনচেনট্ৰেশ্যন চেল হয় ঠিক আছে চ' আমাক ৰিয়েকশ্যনটো মই লিখি দিওঁ mg solid becomes mg2 plus 0.001 আৰু mg2 plus becomes mg solid ইয়াৰ কনচেনট্ৰেশ্যন কিমান 0.01 ঠিক আছে আমি জানো যে কনচেনট্ৰেশ্যন চেলত ই নট চেল ইকুৱেল টু 0 চ' দেৰ ফ'ৰ আমাৰ যোনটো ফৰ্মুলা হ'ব এইটো কাৰণে ইট উইল বি ই চেল মানে EMF অফ চেল ইকুৱেল টু 0.059 বাই কিমান হ'ব এন য়েছ এন হ'ব 2 বিকজ দুটা ইলেক্ট্ৰন দেখা পাইছোঁ দুটা ইলেক্ট্ৰন এক্সচেঞ্জ হৈ আছে দুটা ইলেক্ট্ৰন 2 প্লাছৰ পৰা 0লৈ গৈ আছে 0 পৰা 2 প্লাছ হৈ আছে দুটা ইলেক্ট্ৰন হৈ আছে বাই 2
log product upon concentration of product upon concentration of reactant. So ইয়াতে concentration of product কিমান হয় 0.01 upon reactantor কিমান হয় 0.001 ঠিক আছে সো এটো যদি আমি সলভ কৰো ইয়াৰ আনসাৰ আহিব এটো log আনসাৰ আহিব 0.028 sorry 0.0296 মানে 55 আহে but আমি 0.2996 লৈছো ভোল্ট so option number B is right answer okay বহুতে এটো বেলেগ স্টুডেন্টৰ এটো স্ক্ৰিনশ্বট হয় তেওঁ ভুলতে অপশন নম্বৰ এ কাৰেক্ট মাৰ্ক কৰি দিছে বিকজ তাহাঁতক লাগিছে কি এটো মানে সেম মানে ৰিয়েক্টেন্স সাইডটো সেম এলিমেন্ট আছে প্ৰডাক্ট সাইডটো সেম এলিমেন্ট আছে সো ভুলতে তাহাঁতি মেবি থট কি মেবি যে একো নহ'ব পাৰে সেইকাৰণে তাহাঁতি জিৰ' আনসাৰ কৰি দিছে সো আপোনালোকে এইটো কৰিব নালাগে কনচেন্ট্ৰেশ্যন চেল বুলি কনচেপ্ট এটা আছে সো সেইটো কনচেপ্টত ই নট চেল জিৰ' হৈ যায় that does not mean that E cell 0 হৈ যাব standard electrode potential 0 হয় but electrode potential of the whole cell 0 নহয় ঠিক আছে so হেতু এৰৰ আপোনালোকে নকৰিব okay তো question number 110 molar conductivity of CaOH2 CaCl2 NH4Cl ইমান NH4OH ওলাব দিছে ঠিক আছে standard question এবোৰ খালি এটুত খালি এৰৰ কৰা ৰেট বহুত বেছি আছে মই দেখাই আছো CaOH2 then CaCl2 আৰু NH4Cl ঠিক আছে আমাক লাগে NH4OH লাগে আমাক ওকে তো আমি কি কৰিব পাৰো NH4Cl লওঁ প্লাস CaCl2 দিও নহয় CaOH2 দিও বিকজ আমাক NH4OH লাগে আৰু আমি মাইনাস কৰি দিও কিহৰ লগত CaCl2 লগত ঠিক আছে সো আমাৰ তাত কি বাছি যাব আমাৰ তাত এটা CaCa আৰু Cl2 উৰি গুচি যাব কিন্তু আমাৰ তাত দুটা Cl মাইনাস কৰিব লাগিব বাট আমাৰ এটা Cl আছে আমি কি কৰো 2 টাইমছ কৰি দিও বুজিছে ন এটো মানে এটো ভেৰিয়েন্টৰ সবকে মেবি ট্ৰিকিয়েষ্ট কোৱেশ্চন হয় এটো ঠিক আছে আমাৰ এটা দুটা Cl আছে বাক আমাক লাগে এটা Cl সো আমি এটা 2 টাইমছ কৰি পেলাই মাইনাস কৰি দিম যে মানে আমাক এটাও Cl নালাগে সৰি আমাৰ এটা Cl আছিলে বাট এটা দুটা Cl মাইনাস হৈ আছে সো আমি বেলেন্স কৰিবৰ কাৰণে দুটা Cl এটা মাল্টিপ্লাই কৰি দিছো ঠিক আছে সো ফাইনালি আমাৰ তাত কি বাছি থাকিব এটো যদি কৰো আমাৰ তাত বাছি থাকিব 2 NH4OH2 বাছি থাকিব আমাৰ ন 2 টাইমছ বাছি থাকিব গুটে গিটাৰ আমাক যি লাগে আমাৰ 2 টাইমছ বাছি থাকিব বাট আমাক কি লাগে এটা NH4OH লাগে আমাক লাগে NH4OH সো আমি কি কৰিম এটো ডিভাইড বাই 2 কৰি দিম এটো যোনটো আনসাৰ পাম এটো ডিভাইড বাই 2 কৰি দিম আমি তেতিয়া কি পাইম NH4OH ঠিক আছে সো ক্যালকুলেট কৰো বলো NH4Cl এর কিমান দিয়া আছে আমাক NH4Cl দিয়া আছে আমাক 129.8 প্লাস CaOH2 কিমান দিয়া আছে 517.2 minus CaCl2 কিমান 271.6 সো যদি আমি ক্যালকুলেট কৰো আমি পাম মই ক্যালকুলেট কৰি আছো এক মিনিট আপোনালোকে এক্সামত কিন্তু পেন ৰাফলি ক্যালকুলেট কৰিব লাগিব দে ক্যালকুলেটৰ ইউজ কৰিব নোৱাৰে এক্সামত তো ইয়াৰ আপোনাৰ 505.2 আহিব 505.2 ওকে ইয়াৰ পিছত আমি কৈছিলো কি আমি ডিভাইড বাই 2 কৰি দিম তেতিয়া আমি NH4OH পাম সো এটো ডিভাইড বাই 2 কৰি দিও তেতিয়া we will get 252.6 which is option number B এটো ভাল কোৱেশ্চনই আছিল মানে স্ট্যান্ডার্ড কোৱেশ্চন হয় বাট ইয়াৰ সবকে ট্ৰিকি ভেৰিয়েন্ট হয় সবে মানে মিলাব নাজানে মাইনাস কৰি পাহৰি যায় কিছুমানে 2 টাইমছ কৰি পাহৰি যায় ঠিক আছে ওকে তো question number 111 which of the following is used in fuel cell এটা আমি জানো fuel cell আমি হাইড্ৰোজেন ইউজ কৰো ঠিক আছে এইবিলাক এক্সপ্লেইন কৰিব লগা একো নাই তো থিওৰি হয় হাইড্ৰোজেন ইউজ হয় fuel cell ওকে তো আমাক কৈছে next question is expression for rate of reaction is given below the unit of rate constant এর formula কি হয়
ৰেট কনষ্টেণ্টৰ ফৰ্মুলা হয় ৰেট কনষ্টেণ্ট ইকুৱেল টু মোল 1 minus n liter n minus 1 second inverse ঠিক আছে n মানে কি n is the order of the reaction okay তোমাক ৰিয়েকশ্যনটো দিয়া আছে rate equal to k into a की power half into b की power minus half আৰু আমি জানো order কি হয় order equal to মানে ৰিয়েক্টেণ্টৰ পাৱাৰ কেইটা তুমি এড কৰি দিওঁ ৰিয়েক্টেণ্টৰ পাৱাৰ কেইটা যদি আমি এড কৰি দিওঁ ৰেট ইকুৱেশ্যনৰ যেনেকৈ এইটো এটা ৰিয়েক্টেণ্ট যদি আমি এই দুটা এড কৰি দিওঁ ইয়াৰ পাৱাৰ কেইটা দেন আমি অৰ্ডাৰ পাই যাম ঠিক আছে তো ইয়াৰ অৰ্ডাৰ কি হ'ব হাফ প্লাছ মাইনাছ হাফ চ' মানে ইয়াৰ অৰ্ডাৰ কি হয় জিৰ' চ' জিৰ' অৰ্ডাৰ ৰিয়েকশ্যন হয় চ' জিৰ' অৰ্ডাৰ ৰিয়েকশ্যনৰ কাৰণে ৰেট কনষ্টেণ্ট কেনেকৈ ওলাম আমি এইটো মুখস্থ থাকিব লাগে বাট ষ্টিল ফৰ্মুলাটো আমি পুট কৰি দিওঁ বলক জিৰ' ইয়াতে পুট কৰি দিওঁ ইয়াতে জিৰ' পুট কৰি দিওঁ এবাৰ মোল 1 minus 0 second 0 minus 1 sorry liter 0 minus 1 और second inverse so यार हमार rate होल मोल second inverse अरे बार second को sorry मोल liter inverse second inverse ठीक है so therefore option number A is the right answer another easy question খালি ফৰ্মুলাটো মনত থাকিব লাগে আৰু কেনেকৈ অৰ্ডাৰ ওলায় এটা ৰেট কনষ্টেণ্ট ৰেট ইকুৱেশ্যন দিয়াৰ পৰা তাৰ পৰা অৰ্ডাৰ ওলাব জানিব লাগে আৰু ৰেট কনষ্টেণ্টৰ ফৰ্মুলা জানিব লাগে ইউ উইল গেট দি ৰাইট আনচাৰ ঠিক আছে চ' নেক্সট কুৱেশ্যন আইডেণ্টিফাই ট্ৰু ফল্ছ ষ্টেটমেণ্ট এবাউট ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন ঠিক আছে চ' ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ ফৰ্মুলা কি হয় যোনটো মানে জেনেৰেল ফৰ্মুলা হয় ফৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন এনে লিখি দিওঁ আগতে লিখি দিব মানে পেপাৰ তুমি যে ছল্ভ কৰি আছা লিখি দিবা আগতে মানে যদি তাৰ এনিথিং ৰিলেটেড যদি তুমি পাৰা কুৱেশ্যনৰ জাষ্ট ৰাইট ইট অন মানে তোমাৰ যোনটো কুৱেশ্যন পেপাৰ আনচাৰ শ্বীট তাতে লিখি ল'বা তেতিয়া তোমালোকৰ মাথাটো অট'মেটিকেলি মানে খুলি গৈ থাকিব ঠিক আছে মানে গোটেই কুৱেশ্যন আকৌ পঢ়িবা আকৌ ওপৰত যাবা আকৌ এবাৰ পঢ়িবা তেতিয়া মানে টাইম ৱেষ্ট হয় লগতে বিকজ CWE ফাৰ্ষ্ট এক্সাম হয় ইয়েটো চল্ভ লট অফ কুৱেশ্যনছ চ' সেইকাৰণে যিমান পাৰা জল্দি মানে লিখি গৈ থাকিবা যি মানে বুজি পোৱা আৰু পঢ়ি কিনে চ' ফাৰ্ষ্ট অৰ্ডাৰ জেনেৰেল ৰিয়েকশ্যন কি হয় A0 e to the power minus lambda t নাই ফাৰ্ষ্ট অৰ্ডাৰ এইটো জেনেৰেল ৰিয়েকশ্যন হয় ভালকৈ লিখি দিছোঁ A equal to A0 e to the power minus lambda t okay where A is concentration at time t A0 কি হয় অৰিজিনেল কনচেনট্ৰেশ্যন মানে ইনিচিয়েল কনচেনট্ৰেশ্যন আৰু লেমডা ৰেট কনষ্টেণ্ট আৰু টি মানে টু টাইম ঠিক আছে তো আমাক কৈছে কি ফাৰ্ষ্ট অপশ্যন হয় কি নেভাৰ গ'জ টু কমপ্লিশ্যন ট্ৰু নে ফল্ছ হ'ব আপোনালোকে কওক এইটো ফৰ্মুলা চাই পেলাই আপোনাৰ ভাবক যে এটা ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন কমপ্লিশ্যনলৈ যায় নে নাই নাযায় বিকজ ইয়াতে যোনটো ফৰ্মুলা হয় A equal to A0 e to the power minus lambda t এইটো এক্সপনেঞ্চিয়েল হয় এতিয়া এক্সপনেঞ্চিয়েল আপুনি গ্ৰাফটো জানে চাগে কেনেকুৱা দেখাত এক্সপনেঞ্চিয়েলৰ গ্ৰাফ এনেকুৱা দেখাত নেগেটিভ এক্সপনেঞ্চিয়েল দিয়া আছে চ' গ্ৰাফটো এনেকুৱা হ'ব দেখাত এনেকুৱা তললৈ গৈ থাকিব বাট জিৰ' কেতিয়াও টাচ নকৰে চ' ডেৰফৰ এইটো ৰিয়েকশ্যন কেতিয়াও কমপ্লিট নহয় মানে লাহে শ্ল' হৈ গৈ থাকিব ৰেট টাইম শ্ল' হৈ গৈ থাকিব কিন্তু ৰিয়েকশ্যনটো কেতিয়াও কমপ্লিট নহয় ঠিক আছে চ' ডেৰফৰ এইটো অপশ্যন ট্ৰু হয় অ'কে হাফ লাইফ পিৰিয়ড ইজ ইণ্ডিপেণ্ডেণ্ট অফ ইনিচিয়েল কনচেনট্ৰেশ্যন অফ দ্য ৰিয়েক্টেণ্ট এইটোও ট্ৰু হয় বিকজ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যনৰ হাফ লাইফৰ ফৰ্মুলা কি হয় হাফ লাইফ ৰেড পেন ইউজ কৰোঁ হাফ লাইফৰ ফৰ্মুলা কি আছিলে হাফ লাইফ ইজ 0.693 upon lambda এটা আমাৰ হাফ লাইফৰ ফৰ্মুলা আছিলে এনে আমি ইয়াতে দেখিছোঁ যে ফৰ ফাৰ্ষ্ট অৰ্ডাৰ ৰিয়েকশ্যন আৰু আমি ইয়াতে দেখিছোঁ যে দিছ ডাজ নট ডিপেণ্ড অন ইনিচিয়েল কনচেনট্ৰেশ্যন ঠিক আছে এই নটৰ টাৰ্ম আছে নেকি ইয়াতে নাই চ' ডেৰফৰ ইট ডাজ নট ডিপেণ্ড সেইকাৰণে দিছ ইজ ট্ৰু এইটো ট্ৰু হয়
ঠিক আছে ভ্যালু অফ ৰেট কনষ্টেণ্ট ইনফ্লুৱেঞ্চ বাই চেঞ্জ ইন কনচেন্ট্ৰেশ্যন ইউনিট নো বিকজ এতিয়া কনচেন্ট্ৰেশ্যনৰ ইউনিটে নাই মানে এতিয়া এ নট বা এটি নাই কনচেন্ট্ৰেশ্যনৰ টাৰ্ম চ' অবভিয়াছলি ডিপেণ্ডেণ্ট নকৰে চ' ইনফ্লুৱেঞ্চ কেনেকৈ হ'ব ইনফ্লুৱেঞ্চ হ'বই নোৱাৰে তো এইটো ফল্ছ আৰু ৰেডিঅ'এক্টিভ ডিকে অফ আনষ্টেবল নিউক্লিয়াই ডু নট ফ'ল' ফাৰ্ষ্ট অৰ্ডাৰ কাইনেটিক্স আপোনালোকে জানে যে যোনবিলাক ৰেডিঅ' এক্টিভিটি হয় সেইটো ফাৰ্ষ্ট অৰ্ডাৰ কাইনেটিক্সে ফ'ল' কৰে ইয়াতে কৈছে ডু নট ফ'ল' দেৰ ফৰ এইটো ষ্টেটমেণ্ট ফল্ছ ঠিক আছে দেৰ ফৰ অপশ্যন নম্বৰ 1 and 2 ইজ ট্ৰু 3 and 4 ইজ ফল্ছ চ' 1 and 2 ট্ৰু 3 and 4 ফল্ছ অ'কে চ' অপশ্যন নম্বৰ চি ইজ ৰাইট আনচাৰ এইটো কুৱেশ্যন অলপমান মানে ঠিক ঠাক কুৱেশ্যন বুলি ক'ব পাৰি ঠিক আছে চ' 0.2 mole of hydrochloric acid 0.2 mole of hydrochloric acid is added to a solution of 1 mole of acetic acid and 1 mole of sodium acetate to make the final volume of 1 liter. The pH of resulting solution will be first pH of formula likhi lo ami ঠিক আছে আমি জানো যে pH equal to pKa plus log of salt or concentration upon acid or concentration ঠিক আছে আৰু ইয়াতে আমাৰ কি কি সাবষ্টেন্স দিয়া আছে আমাৰ ইয়াতে দিয়া আছে CH3COOH আৰু দিয়া আছে CH3COONA আৰু কি আছে HCl দিয়া আছে আমাৰ চ' ইনিচিয়েল কনচেন্ট্ৰেশ্যন কিমান সবৰে 1 mole দিয়া আছে ইয়াতে 1 mole দিয়া আছে ইয়াতে 1 mole দিয়া আছে আৰু হাইড্ৰক্লৰিক এচিড কিমান আছে 0.2 ঠিক আছে এইটো ইনিচিয়েল হয় এইটো ইনিচিয়েল এইটো ফাইনেল ঠিক আছে ইয়াৰ পিছত কি হ'ব ফাইনেল 0.2 mole যোনটো আছে সেইটো ৰিয়েক্ট হৈ যাব এইটোৰ লগত ঠিক আছে ৰিয়েক্ট হোৱাৰ পিছত আমাৰ কি বাচি থাকিব 0.8 বাচি থাকিব এইটো এণ্ড আমাৰ এইটো 1.2 বাচি থাকিব আৰু এইটো পূৰা ইউজড আপ হৈ যাব 0 মললৈ গুচি যাব অ'কে তো এইটো আমাৰ ৰিয়েকশ্যনটো এইটোৱে হ'ল মানে ফাইনেল ভলিউম আমি কিমান মেইনটেইন কৰিব লাগে ফাইনেল ভলিউম মেইনটেইন কৰিব লাগে 1 mole মেইনটেইন কৰিব লাগে অ'কে চ' 1 liter মেইনটেইন কৰিব লাগে 1 liter এনিৱেজ বিকজ এটা দিয়া আছে কি ফাইনেল ভলিউম অফ 1 liter তো এইটো সলভ কৰোঁ এতিয়া pH equal to pKa plus log সল্টৰ কনচেন্ট্ৰেশ্যন কিমান 0.8 আৰু আমাৰ এচিডৰ কিমান হয় 1.2 ঠিক আছে তো এইটো হ'ব pH equal to pK কিমান হয় 4.7447 এই দিয়া আছে ইয়াতে এইটো মানে মাইনাছ লগ অফ k equal to pK so মাইনাছ কৰি দিছোঁ অলৰেডি প্লাছ লগ এইটো কিমান 2/3 so pH equal to 4.7447 plus minus log of 2/3 log of 2/3 is 0.1761 which is equal to 4.57 approx so therefore option number D is right answer ঠিক আছে okay next question number 115 the IUPAC name of the following compound is compound to কি হয় ফাৰ্ষ্টত সবতকৈ ডাঙৰ লংগেষ্ট চেইনটো আমি আইডেণ্টিফাই কৰি লওঁ 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 ঠিক আছে আমি দেখা পাইছোঁ যদি আমি এইটো চেইন লওঁ যে আমাৰ লংগেষ্ট চেইনটো আমি আইডেণ্টিফাই কৰি লওঁ চ' লংগেষ্ট চেইন ইজ অফ 8 চ' দেৰফৰ আমাৰ আনচাৰত অক্টেন আহিব লাষ্টত অ'কে চ' নাও এতিয়া আমি জানো যে নাম্বাৰিং ক'ৰ পৰা কৰিব লাগিব ইয়াৰ পৰা কৰিব লাগিব নে ইয়াৰ পৰা কৰিব লাগিব ক'ৰ পৰা কৰিব লাগিব নাম্বাৰিংটো যে হয় আমি নাম্বাৰিংটো লেফ্টৰ পৰা কৰিব লাগিব
বিকজ আমি দেখি পাই আছোঁ যে ইয়াতে এটা আইচ'প্ৰপাইল গ্ৰুপ আছে। আৰু যেতিয়া আমি আইচ' ইউজ কৰোঁ, আইচ' এইটো মনত কৰিব, যেতিয়া আমি আইচ' ইউজ কৰোঁ, আইচ' যেতিয়া আমি লওঁ তেতিয়া আমি চাব লাগিব যে এইটো মানে যোনটো বেলেগ ছাবষ্টিটিউণ্ট গ্ৰুপ আছে ইয়াতে কি আছে মিথাইল, সেই মিথাইলটোৰ এলফাবেটিকেলি আগত আহিব। আমি এলফাবেটিকেলি অৰ্ডাৰটো আগত আহিব লাগিব, ঠিক আছে। যেতিয়া টাৰ্চিয়াৰী থাকে বা যদি বিউট থাকে তেতিয়া আমি কনচিডাৰ নকৰোঁ, তেতিয়া আমি ডাইৰেক্ট যদি টাৰ্চিয়াৰলি ছামথিং থাকে, টাৰ্চিয়াৰী কিবা আৰ লিখা আছে তেতিয়া আমি আৰৰ নামটো মানে লওঁ। বাট ইন কেছ অফ আইচ' আমি আইচৰ নামটো কনচিডাৰ কৰিব লাগিব, ঠিক আছে। আইচৰ আইটো আমি ল'ব লাগিব এলফাবেটিকেল চেঞ্চত, ঠিক আছে। চ' আই আগত আহে নে এম আগত, ইয়াতে মিথাইল আছে, আই আগত আহে নে এম আগত আহে, চ' আই ডেফিনেটলি এলফাবেটিকেল অৰ্ডাৰত আগত আহে, ঠিক আছে। চ' দেৰফৰ আমি নাম্বাৰিং ইফালদি কৰিব লাগিব যাতে আইয়ে চবকে লৱেষ্ট লোকেল ৰুলৰ মতে চবকে লৱেষ্ট নাম্বাৰ পায়। চ' 1 2 3 4 5 6 7 8, চ' দেৰফৰ ইট ইজ 4 isopropyl 5 methyl octane। বহু ষ্টুডেণ্টে এইটো আনচাৰত ভুল কৰিছে বিকজ চবে ইমান মন নকৰে যে আমি আইচত আইটো কনচিডাৰ কৰিব লাগে। বাট একৰ্ডিং টু দি IUPAC ৰুলছ আমি আইচৰ আইটো কনচিডাৰ কৰিব লাগিব এলফাবেটিকেল চেঞ্চত, ঠিক আছে। অ'কে, চ' লেটছ গো টু দ্য নেক্সট কুৱেশ্যন উইচ ইজ 116। The resonance structure of a compound are এইটো ফাৰ্ষ্ট ষ্ট্ৰাকচাৰ, তিনিটা ষ্ট্ৰাকচাৰ দিয়া আছে আমাক, আৰু আমাক কৈছে কি ষ্টেবিলিটি ওলাব দিছে। চ' ষ্টেবিলিটি ফাৰ্ষ্ট কণ্ডিশ্যন হয় যে ৰেজনেঞ্চ ষ্ট্ৰাকচাৰটো চাৰ্জ নাথাকিব লাগে, নিউট্ৰেল হ'ব লাগিব, নিউট্ৰেল মানে এইটো কেছত কৈ আছোঁ মই নিউট্ৰেল। তাৰপিছত নাম্বাৰ 2 এটা চাব লাগিব যে চাৰ্জ ছেপাৰেশ্যন, যিমান চাৰ্জ ছেপাৰেট থাকিব সিমান বেছি ভাল। Charge separation is proportional to resonance structure stability। আৰু নাম্বাৰ 3 আমি চাব লাগিব যে এইটো এটা মানে যদি চাৰ্জ ছেপাৰেশ্যন ছেইম হৈ যায় তেতিয়া আমি চাব লাগিব যে চাৰ্জটো কাৰ ওপৰত আছে। ইফ নেগেটিভ চাৰ্জ ইজ অন electronegative atom, it is more stable, ঠিক আছে। বিকজ নেগেটিভ চাৰ্জ কোনে ষ্টেবল ৰাখিব পাৰিব, যাৰ ইলেক্ট্ৰনেগেটিভিটি কেৰেক্টাৰ জ্যাদা আছে, বেছি আছে। বিকজ যদি সি ইলেক্ট্ৰনেগেটিভ নহয় এতিয়া অবভিয়াছলি সি ষ্টেবল ৰাখিব নোৱাৰিব ইলেক্ট্ৰনটো। অ'কে, আমি মানে ফাৰ্ষ্টত এইটো চাব লাগিব, এইটো চোৱাৰ পিছত আমি এইটো চাব লাগিব, তাৰপিছত আমি এইটো চাব লাগিব, ঠিক আছে। মই এইটো কেছৰ কথা পাতি আছোঁ। এনেই জেনেৰেল কেছতো আৰু কণ্ডিশ্যনছ আহে যে অক্টেট ফুল আছে নে নাই, আৰু কণ্ডিশ্যনছ আহে। বাট এইটো কেছত আমি ফাৰ্ষ্টত নিউট্ৰেল হয় নে নাই চাব লাগিব, তাৰপিছত চাৰ্জ ছেপাৰেশ্যন চাব লাগিব, চাৰ্জটো কিমান দূৰত আছে নে ওচৰত আছে, যদি দূৰত থাকে সিমান বেছি ভাল হয়। আৰু আমি চাব লাগিব যে নেগেটিভ যোনটো ইলেক্ট্ৰন আছে সেইটো ইলেক্ট্ৰনেগেটিভ এলিমেণ্টৰ ওপৰত আছে নে নাই, বিকজ অবভিয়াছলি ইলেক্ট্ৰনেগেটিভ এলিমেণ্টৰ ওপৰত ইলেক্ট্ৰন থাকিলে ইট উইল বি মোৰ ষ্টেবল, বিকজ এলিমেণ্টটো হোল্ড কৰি ৰাখিব পাৰিব ইলেক্ট্ৰনটো। অ'কে, তো চাওঁ বোলক এতিয়া ফাৰ্ষ্টত আমি চাব লাগিব নিউট্ৰেল ষ্ট্ৰাকচাৰ। চ' ইয়াতে নিউট্ৰেল ষ্ট্ৰাকচাৰ তিনিটা ষ্ট্ৰাকচাৰ আছে, নিউট্ৰেল কোনটো হয়, নিউট্ৰেল এইটো হয়। চ' দেৰফৰ 3 ইজ দ্য মষ্ট ষ্টেবল। অ'কে, 3 ইজ দ্য মষ্ট ষ্টেবল। আৰু 2 আৰু 1 চাওঁ এতিয়া বোলক। 2 আৰু 1 দেখা পাইছোঁ যে চাৰ্জ দুটাতে আছে, ঠিক আছে। অ'কে, চাৰ্জ ছেপাৰেশ্যন চাওঁ এতিয়া। চাৰ্জ ছেপাৰেশ্যন দুটাৰ মাজত ছেইম, ইয়াৰ কিমান দুটা এলিমেণ্টৰ পিছত আছে, ইয়াৰ দুটা চাৰ্জ ইয়াৰ এইটো এটা চাৰ্জ, এইটো এটা চাৰ্জ, ইয়াৰ মাজত দুটা এলিমেণ্ট আছে, ইয়াতে ছেইম দুটা এলিমেণ্ট আছে। ত' চাৰ্জ ছেপাৰেশ্যন দি আমি চাব নোৱাৰোঁ, আমি এতিয়া এইটো দি চাব লাগিব কোনটো নেগেটিভ চাৰ্জ ক'ত আছে। অ'কে, চ' আমি ইয়াতে দেখা পাইছোঁ যে যোনটো নেগেটিভ চাৰ্জ হয় সেইটো ইয়াতে অক্সিজেনৰ ওপৰত আছে, ইয়াতে কাৰ্বনৰ ওপৰত আছে। চ' অবভিয়াছ কথা হয় যে নেগেটিভ চাৰ্জ ক'ত ষ্টেবল থাকিব, নেগেটিভ অক্সিজেনৰ ওপৰত ষ্টেবল থাকিব নে কাৰ্বনৰ ওপৰত ষ্টেবল থাকিব। য়েছ, অক্সিজেন নেগেটিভ চাৰ্জটো অক্সিজেনৰ ওপৰত ষ্টেবল থাকিব। অক্সিজেন ইলেক্ট্ৰনেগেটিভ হয়, সি চাৰ্জটো আৰামছে ভালকৈ ষ্টেবিলাইজ কৰিব ৰাখিব পাৰিব নিজৰ ওপৰত। অ'কে, চ' দেৰফৰ 2 আৰু 1ৰ মাজত কোনটো ষ্টেবল হ'ব, 2 ষ্টেবল হ'ব। চ' 3 2 1। অ'কে, চ' দেৰফৰ অপশ্যন নম্বৰ বি ইজ ৰাইট।
Okay, so 117. Select the incorrect statement. Ethane is infinite number of. Okay, so এইটো question হয় আমাৰ conformational isomers ওপৰত. Isomers ওপৰতো question হয়. Specifically আমাৰ conformational isomers. ঠিক আছে, এতিয়া ইথেনৰ conformational isomers draw কৰোঁ বোলো. So ইথেনৰ ফৰ্মুলা কি হয়? ফাৰ্ষ্ট ফৰ্মুলাটো চাওঁ. C3H6. ঠিক আছে, so ইথেনৰ ফৰ্মুলা, sorry, C2H6. C2H6. so এইটো এনেকুৱা দেখাত, মানে আমি যদি ড্ৰ কৰোঁ আমি এনেকৈ ড্ৰ কৰোঁ, H. অ'কে, তো এতিয়া ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব? যোনটো কনফাৰ্মেশ্যনেল ষ্ট্ৰাকচাৰ হয় এইটো কেনেকুৱা হ'ব? এইটো এনেকুৱা হ'ব. চ' অলপ ট্ৰিকি হয় ড্ৰ কৰা. দুটা ষ্ট্ৰাকচাৰ বনিব, দুটা ষ্ট্ৰাকচাৰৰ নাম আছে একচুৱেলি, সেইকেইটা নামটো মই আঁকি আছোঁ. অ'কে, চ' এই দুটা ষ্ট্ৰাকচাৰ বনিব আমাৰ কনফাৰ্মেশ্যন আইচমাৰত, উইচ ইজ ফাৰ্ষ্ট ষ্ট্ৰাকচাৰ ইজ, মানে এই দুটা ষ্ট্ৰাকচাৰৰ নাম আছে. ঠিক আছে, চ' এইটো ফাৰ্ষ্ট ষ্ট্ৰাকচাৰৰ নাম হয় আপোনাৰ এক্লিপছ, আৰু এইটো আমাৰ হয় ষ্টেগাৰ্ড. ঠিক আছে, অ'কে, ইয়াৰ ডিফাৰেঞ্চ আপুনি দেখা পাইছে যে এক্লিপছ ফৰ্মত হাইড্ৰজেন আৰু ইয়াৰ যোনটো হাইড্ৰজেন আছে, ইয়াৰ মাজৰ এংগলটো ছেইম থাকে. মানে এই দুটা মানে এটা প্লেনতে থাকে, এটা প্লেনতে আছে এইটো, ভালকৈ এটা প্লেনতে আছে এইটো. আৰু যেতিয়া আমি ষ্টেগাৰ্ডটো চাওঁ, ষ্টেগাৰ্ডৰ কেছত এইটো যোনটো এইটো হাইড্ৰজেন থাকে, পিছৰ হাইড্ৰজেনটো অলপ টুইষ্টেড থাকে, ইয়াৰ মাজত এটা এংগল থাকে. এইটো কেছত ইয়াৰ মাজত 0 ডিগ্ৰী এংগল আছে, 0 ডিগ্ৰী. ইয়াৰ মাজত এটা এংগল 60 ডিগ্ৰী এংগল এটা আছে ইয়াৰ মাজত. ঠিক আছে, অ'কে. চ' কনফাৰ্মেশ্যনেল আইচমাৰ বেচিকেলি কেনেকৈ ফৰ্ম হয়, যে ইয়াতে এটা কাৰ্বন নম্বৰ 1, কাৰ্বন নম্বৰ 2 আছে. যদি আমি কাৰ্বনটো যদি আগৰ ফালেদি চাওঁ, যদি আমি একদম আগৰ ভিউ লৈ পেলাই চাওঁ, তেতিয়া আৰু যদি আমি পিছৰটো ৰোটেট কৰি দিওঁ, যিমান বেছি ৰোটেট কৰোঁ সিমান বেছি কনফাৰ্মেশ্যনেল আইচমাৰ বনি গৈ থাকে. ঠিক আছে, যেনেকৈ এতিয়া ফৰ এক্সাম্পল দুটাৰ আমি নাম দিছোঁ খালী, এটা আছে এক্লিপছ ফৰ্ম আৰু এটা আছে ষ্টেগাৰ্ড ফৰ্ম. ঠিক আছে, এক্লিপছ ফৰ্মত কি হয়, যোনটো মই অলৰেডি মেনশ্যন কৰিছিলোঁ, যে এই দুটা কাৰ্বনৰ মাজত এংগল 0 ডিগ্ৰী থাকে, 0 ডিগ্ৰী এংগল থাকে, আৰু এই দুটা মাজত এংগল থাকে আপোনাৰ 60 ডিগ্ৰী. অলপমান মানে টুইষ্ট কৰি ৰোটেট কৰি দিয়ে. ঠিক আছে, চ' এইটো হয় কনফাৰ্মেশ্যনেল আইচমাৰ. কনফাৰ্মেশ্যনেল আইচমাৰ এটা ইথেন মলিকুলৰ কাৰণে বহুত গাল ফৰ্ম হয়, বিকজ আপোনালোকে 60 ডিগ্ৰী ৰোটেট কৰিব পাৰে, তাৰপিছত 70 ডিগ্ৰী ৰোটেট কৰিব পাৰে, বহুত ৰোটেট কৰিব পাৰে. চ' এন ইথেন মলিকুল হেজ ইনফিনাইট নম্বৰ অফ কনফাৰ্মেশ্যন আইচমাৰ, 60, 61, 62, 70 ৰোটেট কৰি গৈ থাকিব পাৰে, যিমান ৰোটেট কৰিব মন যায়. ঠিক আছে, চ' সেইকাৰণে অপশ্যন নম্বৰ 1 ইজ কাৰেক্ট. ঠিক আছে, মানে কাৰেক্ট অপশ্যন হয় এইটো, সেইকাৰণে আনচাৰ ইজ ৰং. আমাক ষ্টেটমেণ্ট কোনটো ৰং হয় এইটো সুধিছে. ফাৰ্ষ্ট অপশ্যনটো ষ্টেটমেণ্ট কাৰেক্ট হয়. অ'কে, অপশ্যন নম্বৰ বি, এক্লিপছ ফৰ্ম অফ ইথেন হেজ লিষ্ট টৰ্চনেল ষ্ট্ৰেন. এক্লিপছ ফৰ্ম কোনটো হয়? এইটো হয় এক্লিপছ ফৰ্ম আমাৰ. ঠিক আছে, এইটো হয় এক্লিপছ ফৰ্ম. চ' এটা কৈছে কি ইয়াৰ লিষ্ট টৰ্চনেল ষ্ট্ৰেন আছে. টৰ্চনেল ষ্ট্ৰেন মানে কি? টেনশ্যন বেচিকেলি. ঠিক আছে, এতিয়া আপোনালোকে নিজে কমন চেঞ্চ লৈ পেলাই কওক, এইটোৰ মাজত আৰু এইটোৰ মাজত কাৰ টৰ্চনেল ষ্ট্ৰেন কম হ'ব? মানে কোনে অলপ প্ৰেছাৰ, মানে টেনশ্যন কম থাকিব দুটাৰ মাজত? অবভিয়াছলি এইটোৰ মাজত থাকিব, বিকজ আপোনালোকে দেখা পাইছে কি এই দুটাৰ মাজত এংগল 0 ডিগ্ৰী আৰু হাইড্ৰজেন বহুত ক্ল'জলি আছে. বাট এইটো কেছত দেখা পাইছে কি হাইড্ৰজেনটো অলপ স্লাইটলি ৰোটেটেড আছে অলপমান ইফালে. চ' সেইকাৰণে অবভিয়াছ কথা হয় যে এইটো যোনটো হাইড্ৰজেন আছে ইটছ ৰোটেটেড টুৱাৰ্ডছ ৰাইট ছাইড. চ' দেৰফৰ দিছ হেজ লেছ টৰ্চনেল ষ্ট্ৰেন. ভেৰি ইজি. অ'কে, চ' দেৰফৰ অপশ্যন নম্বৰ ইয়াতে কৈছে কি, ইয়াত মানে কুৱেশ্যনটোত কৈছে কি এইটো টৰ্চনেল ষ্ট্ৰেন কম আছে, বাট অবভিয়াছলি কথা এইটো টৰ্চনেল ষ্ট্ৰেন কম আছে.
চ' এইটো ষ্টেটমেণ্ট ৰং হয়, সেইকাৰণে অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ। অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট আনচাৰ। অ'কে, নাইচ। অ'কে, এণ্ড অপশ্যন কুৱেশ্যন নম্বৰ 118 আমাক কৈছে কি উইচ অফ দ্য ফলোইং ইজ এলাইলিক ক্লৰাইড। এলাইলিক ক্লৰাইড মানে কি, বেনজিন আমাৰ তাত ডাবল বণ্ড থাকিব, ডাবল বণ্ডৰ যোনটো এডজাচেণ্ট কাৰ্বন হয় তাৰ লগত যোনটো কানেক্টেড এলিমেণ্ট থাকিব সেইটো এলাইলিক পজিশ্যন বুলি কয়। এইটো এলাইলিক পজিশ্যন বুলি কয়, এলাইলিক পজিশ্যন, এইটো এলাইলিক পজিশ্যন। চ' দেৰফৰ আমি দেখা পাইছোঁ কি ফাৰ্ষ্ট অপশ্যনটোতে এইটো ডাবল বণ্ড, তাৰ ওচৰত যোনটো কাৰ্বন আছে sp3 হাইব্ৰিডাইজ, তাতে এটা ক্লৰিন লাগি আছে। চ' দেৰফৰ এইটো এটা এলাইলিক পজিশ্যন আছে ক্লৰিনটো। চ' অপশ্যন নম্বৰ এ ইজ দ্য ৰাইট আনচাৰ। ঠিক আছে, এইটোও ছেইম হয়, এইটো এনেকুৱা হয়, ডাবল বণ্ড আছে, তাৰ ওচৰত কাৰ্বন আছে, তাৰ ওপৰত আপোনাৰ Cl লাগি আছে, বাট এইটো হয় বেনজাইলিক, এইটো বেনজাইলিক পজিশ্যন আছে। ঠিক আছে, আমাক সুধিছে এলাইলিক, চ' দেৰফৰ অপশ্যন নম্বৰ এ ইজ ৰাইট। যদি বেনজাইলিক ক'লে হয় দেন অপশ্যন নম্বৰ বি উড হেভ বিন ৰাইট। ঠিক আছে, অলপ মেচি হৈছে, বস্তুটো চাফা কৰি দিওঁ। অ'কে, চ' কুৱেশ্যন নম্বৰ 119, 120। অ'কে, তো আমাক কৈছে কি চিলেক্ট দ্য প্ৰডাক্ট অফ দ্য ৰিয়েকশ্যন। চিলেক্ট দ্য প্ৰডাক্ট অফ দ্য ৰিয়েকশ্যন। ফাৰ্ষ্টত আমাক এইটো দিয়া আছে, এনিছল দিয়া আছে, আৰু আমাক HBr দিয়া আছে। অ'কে, তো HBr কি হয়, HBr হয় আমাৰ ষ্ট্ৰং এচিড। ষ্ট্ৰং এচিড হোৱাৰ কাৰণে ইয়াৰ যোনটো আমাৰ বেনজিনৰ যোনটো OCH3 আছে, OCH3, ইয়াৰ যোনটো অক্সিজেন হয় সেইটো OCH3 যোনটো আছে সেইটো আমাৰ প্ৰটনেট হৈ যাব, প্ৰটনেট হৈ গ'ল বিকজ অফ HBr। ঠিক আছে, প্ৰটেন হৈ গ'ল। প্ৰটনেট হোৱাৰ পিছত কি হ'ব, এইটো বণ্ড ভাঙি যাব। ঠিক আছে, এইটো বণ্ড নাভাঙে, যোনটো OCH3 হয়, ফাৰ্ষ্ট মই আকৌ এবাৰ দেখাই আছোঁ। চিম্পল, বেছি টাফ নহয় এইটো। দিছ ইজ আৱাৰ O, দিছ ইজ আৱাৰ CH3। চ' আমাৰ কি হ'ব, এইটো যোনটো বণ্ড হয় এইটো বণ্ড ভাঙি যাব। ঠিক আছে, ভাঙাৰ পিছত যোনটো HBr আছে, HBr যোনটো আছে, এইটো দুটা বণ্ড আছে, এইটো এটা বণ্ড আছে, এইটো এটা বণ্ড আছে। আমাৰ এইটো বণ্ড ব্ৰেক হৈ নাযায় বিকজ এইটো বণ্ড ব্ৰেক হৈ নাযায় বিকজ এইটো ৰেজনেঞ্চ আছে, আৰু এইটো বণ্ড ব্ৰেক হৈ যাব বিকজ এইটো চিগমা বণ্ড হয়। চিগমা বণ্ড ইজ ইজিয়াৰ টু ব্ৰেক। চ' আমাৰ এইটো বণ্ড ব্ৰেক হৈ যাব, এইটো বণ্ড ব্ৰেক হৈ যাব, ইয়াৰ H2 ইয়াতে আহি যাব, আৰু CH3 আৰু Br একেলগে ছাবষ্টিটিউট হৈ যাব। ঠিক আছে, চ' দেৰফৰ আমাৰ লাষ্টত কি ফৰ্ম হ'ব, প্ৰডাক্টত ফৰ্ম হ'ব OH প্লাছ CH3Br। ভেৰি ইজি ছাবষ্টিটিউশ্যন ৰিয়েকশ্যন হ'ল। এইটো ব্ৰেক হৈ যাব, ইয়াৰ জেগাত হাইড্ৰজেন আহি যাব, হাইড্ৰজেন অহাৰ পিছত CH3 আৰু Br একেলগে ৰিয়েক্ট হৈ যাব। ঠিক আছে, অ'কে, চ' দেৰফৰ আনচাৰ ইজ ফিনল প্লাছ CH3Br। চ' অপশ্যন নম্বৰ এ ইজ ৰাইট। অ'কে, চ' এটা আমাৰ লাষ্ট কুৱেশ্যন হয়, দ্য কাৰেক্ট ইনক্ৰিজিং অৰ্ডাৰ উইথ ৰেচপেক্ট টু দ্য ৰেট অফ এলকালিন হাইড্ৰলাইচিছ থ্ৰু SN2 মেকানিজম অফ দ্য ফলোয়িং এলকাইল ক্লৰাইড ইজ। অ'কে, আমাক SN2 অৰ্ডাৰ সুধি আছে, অৰ্ডাৰ অফ SN2। চ' SN2 অৰ্ডাৰৰ কাৰণে আমি কি কৰিব পাৰোঁ, চ' আমাৰ তাত CH3 3Cl আছে, 3Cl আছে, দেন আমাৰ তাত CH3 2CHCl আছে, দেন আমাৰ তাত CH2Cl আছে, আমাৰ তাত CH3Cl আছে। অ'কে, তো এতিয়া আমি জানো যে SN2 ৰেটৰ কাৰণে SN2 ইজ ডাইৰেক্টলি ইনভাৰ্চলি প্ৰপৰ্চনেল টু হিণ্ড্ৰেঞ্চ। ঠিক আছে, যদি হিণ্ড্ৰেঞ্চ বেছি হয় তেতিয়া SN2 ৰেট কমি যায়, হয়নে নাই? চ' সেইকাৰণে আমি দেখা পাইছোঁ যে চবতকৈ হিণ্ড্ৰেঞ্চ কোনটো কম থাকিব ইয়াতে, এইটো হয় 3 ডিগ্ৰী, এইটো হয় 2 ডিগ্ৰী, এইটো হয় 1 ডিগ্ৰী, আৰু এইটো হয় চিম্পল নৰ্মেল CH3Cl। ঠিক আছে, চ' হিণ্ড্ৰেঞ্চ চবতকৈ কম কাৰ হয়, চবতকৈ কম হিণ্ড্ৰেঞ্চ কম হয় এই দুটাৰ, এইটো আৰু এইটো। চ' চবতকৈ ইজিলি SN2 কাৰ হ'ব, ইয়াৰ হ'ব, তাৰপিছত
এইটো কম্পাউণ্ডৰ হ'ব এণ্ড চিন্স এইটো 2 ডিগ্ৰী হয় ইয়াতে অলপমান হিণ্ড্ৰেঞ্চ থাকে বিকজ 2 ডিগ্ৰী হয় ঠিক আছে এণ্ড এইটো কম্পাউণ্ড কি 3 ডিগ্ৰী হয় ইয়াতে ক'ব গ'লে এছএনটো পচিবলে নহয় বিকজ এইটো 3 ডিগ্ৰী এইটো এলকাইল ক্লৰাইড হয় চ' সেইকাৰণে ইয়াতে এছএনটো পচিবলে নহয় বিকজ 3 ডিগ্ৰী হোৱাৰ কাৰণে এইটো Cl চ' যদি 3 ডিগ্ৰী হয় ইয়াতে এটাকে কৰিব নোৱাৰিব এছএনটো মেকানিজম দি বিকজ এইটো পুৰা ষ্টেৰিকেলি ক্ৰাউডেড আছে এইটো জেগা অ'কে চ' দেৰফৰ ইয়াৰ চবকে ৰেট কম হ'ব চবকে ভাল ৰেট CH3Clৰ হ'ব তাৰপৰা পিছত CH3CH2Clৰ হ'ব দেন 2 ডিগ্ৰী হ'ব দেন লাষ্টত চবকে বেয়া ৰেট হয় CH3CClৰ চ' দেৰফৰ আনচাৰ নাম্বাৰ অপশ্যন নাম্বাৰ C is the right answer. Okay students, that is all for this video. যদি কিবা বুজি পোৱা নাই প্লিজ মোৰ ডিছক্ৰিপশ্যনত মোৰ ডিটেইলছ দিয়া আছে মোৰ ইনষ্টাগ্ৰাম দিয়া আছে ইউ কেন প্লিজ কণ্টেক্ট মি ডাউট থাকিলে প্লিজ কণ্টেক্ট কৰিব আইল বি হেপী টু হেল্প এণ্ড দেট ইজ অল থেংক ইউ ফৰ টিউনিং ইন ইয়াৰ পিছত আমি 2024 2022 আৰু 2021 PYQs আমি তালৈ যাম অ'কে থেংক ইউ ফৰ টিউনিং ইন